দুখাৰী ঘৰৰ মাজেৰে ধীৰ গতিৰে আগুৱাইছে এটা ঘৰ। আশী ফুট দীঘলীয়া এই ঘৰটোৰ বয়স হৈছে 139 বছৰ। আৰু নতুন বছৰত সুদৃশ্য এই ঘৰৰ নতুন ঠিকনা। গোল্ডেন চিটি হিচাপে খ্যাত ছেন ফ্ৰান্সিস্কোৰ 807 ফ্ৰেংকলিন ষ্ট্ৰীটত অৱস্থিত 1882 চনত নিৰ্মাণ কৰা এই বিশাল আকৃতিৰ ভিক্টোৰিয়ান ডিজাইনৰ ঘৰটো। ছটাকৈ শোৱনি কোঠা আৰু তিনিটা স্নানাগাৰ থকা এই ঘৰটো দেওবাৰে এখন বৃহৎ আকৃতিৰ ট্ৰলিত বহুৱাই স্থানান্তৰ কৰা হ'ল এটা নতুন ঠিকনা 365 ফলটন ষ্ট্ৰীটলৈ। মাথো ছটা ব্লক দূৰলৈ স্থানান্তৰকৰণৰ সময়ত এই ঘৰটো কঢ়িওৱা ট্ৰাকখনৰ গতিবেগ আছিল ঘণ্টাত 1 মাইল। আৰু এই সমগ্র প্রক্রিয়ার বাবে ঘরটোর গড়াকীর মোট খরচ হয় প্রায় 2,90,00,000 টাকা। উল্লেখ্য যে এই কার্যর বাবে সমগ্র পথটোর পার্কিং মিটার সমূহ ভাঙি দিয়া হয়েছিল, কাটি পেলওয়া হয়েছিল পথর কাষর গছ গছনির হাউলি পড়া খাল ঠেঙুলি সমূহ আৰু সলনি কৰা হৈছিল ট্ৰাফিক ছিগনেল সমূহ। আৰু এই সমগ্ৰ দৃশ্য স্বচক্ষে চোৱাৰ উদ্দেশ্যে ছেন ফ্ৰান্সিস্কোৰ ফ্ৰেংকলিন ষ্ট্ৰীটত উপস্থিত হয় অগণন লোক। ইংলেণ্ডৰ ঘৰটোৰ পুৰণি ঠিকনাত এটা নতুন 8-মহলীয়া অট্টালিকাৰ নিৰ্মাণ কাৰ্য অতি শীঘ্ৰেই আৰম্ভ হ'ব। ইন্টারন্যাশনাল ডেস্ক, প্রাগ নিউজ।